অসম ছাত্র নেতা এতিয়া কৰিছে মিন বিপ্লব ৰাজপথৰ প্ৰতিবাদৰ দি হাতে কামে লাগিছে গোলাঘাটৰ এজন ছাত্র নেতা জাপান ভিয়েটনামৰ অত্যাধুনিক পদ্ধতিৰে গাঁৱৰ বিলত এতিয়া আৰম্ভ কৰিছে মিন মাছ পালন ছাত্র নেতাৰ মিন বিপ্লবৰ জপিয়া পৰিছে গোলাঘাটৰ বহু যুৱক অসমৰ ছাত্র নেতা এতিয়া নামিছে মিন বিপ্লবত স্বনির্ভরশীলতার অত্যাধুনিক পদ্ধতিরে পালন করেছে মাছ জাপান ভিয়েতনামর প্রযুক্তিরে উজনি অসমত আরম্ভ করেছে নীল বিপ্লব এও পরমা দাস এসময়ত রাজপথত আন্দোলন করা ছাত্রনেতা এতিয়া নামি পড়ছে কর্ম বিপ্লবত হাতে কামে লাগি তেওঁ গড়ি তুলিছে 19 লাখ টকিয়া ফিস ফার্মিং গোলাঘাট জেলার শঙ্কর বিলত এইদরেই একাংশ উদ্যমী যুবকে সরকারি চাকরি বাদ না চাই আত্মনির্ভরশীল হওয়ার পথ বাছি লৈছে জাপানত এই ব্যবস্থাটো আৰম্ভ হৈছিল তাৰপিছত ভিয়েতনাম কম্বোডিয়া এই দেশবিলাকৰ পাছত দাক্ষিণাত্যলৈ আহিছিলে ভাৰতবৰ্ষ আৰু বিশেষকৈ যিবিলাক বৃহৎ বৃহৎ নদী বান্ধ এই নদী বান্ধবিলাকৰ যিবিলাক পানী ৰিজাৰ্ভাৰ এই ৰিজাৰ্ভাৰবিলাকত এই ব্যৱস্থাই মাছ উৎপাদন কৰিছিল তাৰপিছত লাহে লাহে আমাৰ নামনি অসমলৈ আহিলে কিন্তু উজনি অসমত প্ৰায় এই ব্যৱস্থাটো নাই কিন্তু এই ব্যৱস্থাৰ জৰিয়তে যদি মাছ পোহা যায় তেতিয়াহ'লে যথেষ্ট মাছৰ উৎপাদন কৰিব পৰা যায় আৰু এই ব্যৱস্থাৰে মাছৰ উৎপাদন যিটো ক্ষমতা এই ক্ষমতাটো যথেষ্ট বেছি একালৰ ছাত্ৰনেতাৰ লগতে এই সকল যুবকেও সহযোগিতা আগবঢ়াইছে এই বিপ্লৱলৈ গোলাঘাট জেলার মীন বিভাগৰ সহযোগত আৰম্ভ কৰা এই ফাৰ্মৰ পৰা উৎপাদিত হোৱা মাছ ছমাহৰ ভিতৰতেই বিক্ৰী কৰিব পাৰিব উজনি অসমত প্ৰথমবাৰৰ বাবে এই আধুনিক পদ্ধতিৰে মাছ পালন কৰিবলৈ লোৱা যুৱশক্তি আগবাঢ়ি অহা কামে স্বনিৰ্ভৰশীল হোৱাৰে ইংগিত বহন কৰিছে কেমেৰা পাৰ্চন প্ৰশান্তৰ সৈতে গোলাঘাটৰ পৰা সমীৰণ দিগন্ত নিউজ লাইভ